কাইলে 30 আগস্টত দিনৰ 12 বজাত ভাৰতীয় জনতা পাৰ্টি বিধায়িনী দলৰ এখন গুৰুত্বপূৰ্ণ সভা আহ্বান কৰা হৈছে মুখ্যমন্ত্ৰীৰ গুৱাহাটী বাসগৃহত উক্ত সভা অনুষ্ঠিত হ'ব উক্ত সভাত সকলো বিধায়কৰ উপস্থিতি কামনা কৰিছে বিজেপিৰ বিধায়িনী দলৰ সচিব বিমল বৰাই পুনৰবাৰ কৈছো কাইলৈ 30 আগষ্টত দিনৰ 12 বজাত ভাৰতীয় জনতা পাৰ্টি বিধায়িনী দলৰ এখন গুৰুত্বপূৰ্ণ সভা আহ্বান কৰা হৈছে মুখ্যমন্ত্ৰীৰ গুৱাহাটী আবাসগৃহত উক্ত সভাখনি অনুষ্ঠিত কৰা হ'ব উক্ত সভাত সকলো বিধায়কৰ উপস্থিতি কামনা কৰিছে বিজেপিৰ বিধায়িনী দলৰ সচিব বিমল বৰাই ব্যুৰো ৰিপৰ্ট অসম টুডে